গোরেশ্বর চহৰৰ বাটপথৰ দুৰৱস্থাই জলাকলা খুৱাইছে সাধাৰণ ৰাইজক। তামোলপুৰ জিলাৰ একমাত্ৰ চহৰ গোরেশ্বৰ চহৰ ঘোষণা হোৱাৰ পাছৰে পৰা প্ৰকৃতাৰ্থত বাটপথৰ যিমানখিনি উন্নয়ন হ'ব লাগিছিল সেয়া আজিকোপতি হোৱা নাই। চহৰখনৰ বহুকেইটা পথৰ অৱস্থাই শোচনীয়। গোরেশ্বৰ চহৰৰ মাছমজিয়াৰ এটি পথৰ দুৰৱস্থা, শ্ৰীমন্ত শংকৰদেৱ সত্ৰৰ পূব দিশৰ এই পথটোৰ দুৰৱস্থাই জলাকলা খুৱাইছে এতিয়া চহৰবাসীক। গোরেশ্বৰ ৰেইনব' ইংলিছ স্কুলৰ লগতে গোরেশ্বৰ অৰ্ধ সাপ্তাহিক বজাৰলৈ যোৱা এই পথটোত আজিকোপতি চকু নপৰিল গোরেশ্বৰ পৌৰসভাৰ। চি পি আই এম কাৰ্যালয়ৰ পৰা গোরেশ্বৰ ৰেইনব' ইংলিছ স্কুললৈ যোৱা পথত সংযুক্ত হোৱা মাথো 200 মিটাৰ পথছোৱা কিয় আজিও নিৰ্মাণ কৰা হোৱা নাই সেয়া ৰহস্যৰ বিষয়। এই পথৰ বাসিন্দাৰ লগতে ব্যৱসায়ীসকলে দুৰ্ভোগ ভুগিব লগা হৈছে। আনহাতে গোরেশ্বৰ অৰ্ধ সাপ্তাহিক বজাৰৰ শোচনীয় অৱস্থাই জলাকলা খুৱাইছে সাধাৰণ ৰাইজক। এপিনে মূল্যবৃদ্ধিৰ আকাশলংঘী মূল্যই মাধমাৰ সোধোৱাৰ সময়তে ৰাইজে এতিয়া বাটপথৰ শোচনীয় অৱস্থাৰ বাবে খাবৰ বাবে অন্নখিনিও আনিব নোৱাৰাত পৰিছে। বাটপথৰ শোচনীয় অৱস্থাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে গ্ৰাহকৰ লগতে ব্যৱসায়ীসকলো। গোরেশ্বৰ যিটো হাট বজাৰ হয় প্ৰতি সপ্তাহত দুদিনকে, ইয়াৰে যিটো পৰিৱেশ দেখা পাইছোঁ কদৰ্যময় পৰিৱেশ। এতিয়া বোকাৰে লুটুপুৰি মানে বহুত মানুহে যি মানে ইয়াতে বজাৰত অহা যি মানুহ মানে বজাৰ কৰিবলৈ আহিছে বহুতে এই বোকাত লুতুৰি পুতুৰি খাই পৰি গৈছে। তাৰ ফলত বহুত অসুবিধা হৈছে। চৰকাৰক আহ্বান জনাইছোঁ বা পৌৰ নিগমক আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে সোনকালে এইটো সমাধান কৰে, কামটো সমাধান কৰি পেলাই ৰাইজৰ উপকাৰ কৰে যেন, এয়ে আমাৰ ৰাইজৰ দাবী। গোটেই বজাৰখনতে এনেকুৱা পৰিৱেশ মানে মানুহে খোজকাঢ়িব পৰা নাই যি পৰিৱেশত, মানে আজিৰ যুগত এনেকুৱা কিজানি বজাৰত যিহেতু বয় বস্তু ইয়াতে আমি খোৱা বস্তুহে আনো, ইয়াতে বজাৰত খোৱা বস্তু যদি নষ্ট হৈ যায় তেতিয়া বহুত অশান্তি পোৱা যায় আৰু বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ ইয়াতে উপকৰণবিলাক ৰৈ আছে। গতিকে চৰকাৰক অনুৰোধ জনাইছোঁ বা তাৰ লগতে যি প্ৰশাসনীয় বিভাগ আছে প্ৰশাসনিক বিভাগক অতি সোনকালে যাতে এই কামটো আমাক সমাধান কৰি দিয়ে এই দাবী জনাইছোঁ। কাৰণ বাটপথৰ শোচনীয় অৱস্থাৰ বাবে গ্ৰাহকসকলো বজাৰলৈ আহিব নোৱাৰাত পৰিছে। পৌৰ নিগমক শীঘ্ৰে মেৰামতি কৰিবলৈ আহ্বান ৰাইজ তথা ব্যৱসায়ীসকলৰ। কমেই মানে মাচুলটো আমি দি আছোঁ, মানে বজাৰ অসুবিধা হৈ আছে বকাৰ কাৰণে, আমাৰ দোকানদাৰ অসুবিধা হৈ আছে, কাষ্টমাৰ অসুবিধা হৈ আছে, সেনেকুৱা আমি মাচুলটো ঠিকেই পাই আছে। তাতে শিলবালু পেলোৱাৰ ব্যৱস্থা কৰিব লাগে, নকৰে এনেতে। বকাটো হ'লেই এসপ্তাহমান হ'লেই, এসপ্তাহ দুদিন হ'ল বকা হৈ আছে, মানে দোকানদাৰ কৰা অসুবিধা, চবৰে ৰাইজৰ অসুবিধা হৈছে। আগতে অহাটো বহুত কমিছে, এতিয়া মানে বকাৰ মাজত কোনে আহিব? এতিয়া এনেকুৱাতো কোনো কমপ্লেইন দিয়া নাই চাগে, সেনেকৈ হোৱা নাই না, কোনোবা কৈছে ন আমি নাজানো। আপোন মানে কি, আমাৰ ৰাস্তাটো ভাল লাগে, আমি দোকানদাৰ কৰে সুবিধা লাগে, হয় নাই? আমাৰ এই বজাৰৰ বৰষুণৰ বতৰত বহুত সমস্যা, মানুহ চানুহ এইফালেদি আহিব নোৱাৰে, এয়া বোকা পানী আছেই, লেতেৰা হৈ থাকে, সেইটোৱে আৰু সমস্যাটো। আৰু বেলেগ নাই, কাষ্টমাৰ টাষ্টমাৰ নাই, এনেই বহি থাকোঁ আৰু, এইটোৱে আৰু বাৰিষাৰ দিনত। এনে বাকী হ'লেতো ভালেই থাকে আৰু। এইটো বজাৰ কমিটি আমাৰতো মাচুল টাচুল এতিয়া বছৰীয়া চান্দা এইগিলাতো থাকেই আছেই। এতিয়া ৰাস্তাটো ভাল হ'লেহে কাষ্টমাৰ আহিব, এতিয়া কোনো এতিয়া আহিবই নোৱাৰে, চাইছে জৰাজীৰ্ণ অৱস্থা হৈ আছে, বোকা পানী, তাৰ ভিতৰত কেনেকৈ আহিব কাষ্টমাৰ, সেই বহি থকা হয় আৰু আমাৰ, এইটোৱে আৰু। চৰকাৰৰ পৰা আমাৰ ৰাস্তা এই বজাৰ কমিটিৰ মানে এইটোৱে আহ্বান আৰু, যাতে বজাৰটো মানে বালি চালি অলপ ফিল্টি পেলাই যাতে মানুহ চলাচলৰ সুবিধাটো কৰি দিয়ে, সেইটোৱে আৰু আমাৰ, আৰু বেলেগটো একো নাই। নাই নাই একো, আমিতো একো মানে সেইটো কৰা নাই, আমি কাকৰ লগত বা জানা বুজাও কৰা নাই, এইটো বজাৰ কমিটি কেতিয়াবা বাৰী বৰগুণ হ'লে মানে হেৰি কৰি দিয়ে আৰু। এতিয়া এইবাৰ বা কি কৰে, এইবাৰ আগতীয়াকৈ হ'ল না, পৌৰসভা একো কৰা নাই, কল্লিটো ভিতৰত পালে কল্লাই হয়, এতিয়া কোন ক'ত নাই নাই। বিশ্বাস কৰি আমাৰ এইখিনিৰ ভিতৰত গোটেই একে, খালি মেইন ৰাস্তাটো সেই ঠিক আছে, আৰু বাকীখিনিতো চব একেই, চব মানে সেই পানী চানী বোকা আছেই আৰু, কোনো যাব নোৱাৰে, সেইকাৰণে দিন দিন আমাৰ বজাৰগিলা অলপ হেৰি মানে হৈয়ে আছে, অলপ মানুহ আহিব নোৱাৰে। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।